Hi and welcome back to my channel Travel and Food TV India. Aji ami goi asu Digha aru apnalage sai ase season 3. To bolok aji ami asol mote decide korilu je ami ene gailo jo kotha asil kintu eta ami decide korisu je nai bike loi ahisu bikers hoy bike loi jam to bolok video to to guys e ami jabole loisu aru মনে খন্ত লাগিবই আৰু যাবলৈ লৈছো আৰু সাউক বেক বেক বিলাক লৈছো এবিলা খা সামগ্ৰী লৈছো বন্দে মাতৰম জয় হিন্দ তো একেটা কথা পাতি আছে আৰু মই যাবলৈ লৈছো তো বিলাক লৈ আহিব আমাৰ উৎপল উৎপলে ফোন ইছনি হে কৈছে মই যাও তলত গৈ আমার হোটেল মাপাই ওলাইছো এয়া বেক করকে আয়েঙ্গে না বেক করকে আয়েঙ্গে আকো আই দিছো हाँ जी हम लोग का तो बाइक है गाड़ी तो खा हाँ जी बोलिए आप बाइक लेके जाएंगे हम लोग बाइक लेके जाएंगे हाँ अच्छा वो जो गाड़ी ठीक किया है वो कितना रुपया में ठीक किया है वो गाड़ी तो वो लोग ठीक किया है बाकी जो तीन है ना हम लोग तो बाइक पे जाएंगे सर ये गाड़ी है लोकल गाड़ी वो खड़ा है 7000 में ठीक किया है ये तो 6500 लेंगे कोई टोल टैक्स कुछ नहीं लगेगा इधर का अच्छा ड्राइवर है ठीक है वो लोग उतर के आएंगे ना तो बात कर लेना परसों में आप ज्यादा क्यों देंगे यार वो कहाँ का ड्राइवर है उधर का वो सारा आपको 7000 बोल के वो और भी ले लेंगे सर आप इधर लोकल का है 7000 बोल के 8000 ले लेंगे ये टैक्स दीजिए वो टैक्स दीजिए यार इसका टैक्स का कुछ नहीं देना पड़ेगा कुछ नहीं देना पड़ेगा ए खुर्शीद भाई खुर्शीद भाई ठीक है ये सब मैं बात नहीं करूंगा अभी एक ड्राइवर है लोकल का ड्राइवर सब लोग जाएगा दो लोग बाइक लेके जाएगा और माने गाड़ी पे जाएगा तीन लोग गाड़ी पे ठीक है वो लोग आके बात करेंगे हाँ मैं उसको भेज दूंगा इधर ये अच्छा ड्राइवर है सर ठीक है ओके लोकल का ड्राइवर है ठीक है कोई प्रॉब्लम नहीं होगा आएगा आएगा नहीं वो उन लोगों को टाइम लगेगा दो घंटा लगेगा हम लोग दो घंटे पहले निकल जाते हैं यहाँ पे बाइक वॉशिंग है कहीं पर बाइक वॉशिंग कहाँ पे होगा सामने है नहीं अभी तो कर नहीं पाएंगे आके करेंगे शायद ये थोड़ा हटवा दीजिएगा हाँ यह है सब पार्क स्टेट नेशनल इंश्योरेंस बापरे नेशनल इंश्योरेंस ऑफ हिस्टो सब किमान डांगन जिमान जिमान इंश्योरेंस बैंक कंपनी असे माने याते हेड ऑफिस बिलाग असे मैक्सिमम नॉल इंडिया हेड ऑफिस याते असे সেইকাৰণে ইয়াত বহুত ডাঙৰ হয় অফিচবিলাক বাকী ইউনাইটেড বেংকৰ আছে বন্ধন বেংকৰ আছে দেখিছোঁ আৰু দুটামান বেংকৰ তেনেকৈ দেখিছোঁ ইয়াত গাড়ী বাইক চলাটো বৰ দিগদাৰ তিনিখন গাড়ী যাব পাৰে যেনিয়ে মন যায় তেনিয়ে সোমাই দিয়ে যিমান স্পীড আছে সিমান লগাই দিয়ে কোনো তেনেকুৱা নাই নিয়ম মানে চব কি হুগলি দুই নম্বৰ ব্ৰিজ হয় ইমান ধুনীয়া চাওকচোন এইখন হুগলি ৰিভাৰ সৰুবিলাক ওখ ওখ বিল্ডিং আৰু এখন হুগলি ন বিউটিফুল বিউটিফুল সঁচাকৈ বিউটিফুল মানে কি কওঁ ইমান বহল ৰাস্তা চাই লওক আমাৰ তাত ফ'ৰ লেন ৰাস্তাটো ইমান বহল নহয় ইয়াত চিটিৰ মাজত যিটো বহল ৰাস্তা দেখিবলৈ পোৱা গৈছে আৰু মোৰ ৰাইট চাইডে ইডেন গাৰ্ডেন এইফালে পাৰ হৈ আহিলোঁ আৰু আমি কিবা এটা বেগেতে পাৰ হওঁ বেগেতে পাৰ হওঁ দেখিছেনে চিটিৰ মাজত গাড়ী স্পীড চাওক নাই বোলে 70-80 থাকে
তো আমি আহি ইয়াত উলুবেরিয়া বলে একটা জায়গা পালোহি আর ইয়াতে আমি খাম মানে রাতিপুৱাৰ ব্রেকফাস্ট তো খোৱাই নাই সমতে আমি কলকাতা পৰা উলোৱা সময় হল কিন্তু আমি রাইড বেছি কৰিব পৰা নাই কাৰণ মোৰ মানে জি হেৰি আছিল বাইক আছিল বাইকখন অলপ সার্ভিসিং কৰালো চেইনটো ক্লিন কৰালো পুৰা বুকা হৈ গৈছিল মানে আমাৰ বুকা ৰাস্তা দি অহা কাৰণে মানে চেইনডাল পুৰা মানে ধুলি হৈ গৈছিল তো চেইনটো ক্লিন কৰিলো গোটেইখিনি কৰিলো 220 rupees ললে 300 বিচাৰিছিলে 220 ললে আৰু এতিয়া বৰ্তমান আমি ৰুটি তাৰকা দিছোঁ ৰুটি তাৰকা খাম তাৰপিছত ব্লগটো শেষ হ'লে অন্য তৰকা গমেই পোৱা নাই দেখিছে কি দি দিছে আৰু বেয়া নাপাব এই চুলি তুলি বেয়া হৈ আছে মানে মাস্ক লগাই আছে যে তো সেইটো কথা আৰু তো ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি এইখিনিলৈকে কিবা যদি অকণমানো ভাল পাইছে অকণমানো ভাল পাইছে তেন্তে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু এতিয়া মানে বাকীকেইটা চাই দিব পাৰিব ছিজন 3 হে পাইছে আৰু বাকী কি কৰোঁতো নাজানো আৰু এটা কথা হ'ল ইয়াত এই আগৰ নিচিনা ধাবা নাই একদম ষ্টেণ্ডাৰ্ড সুদীপ তই কথা পাতি গৈ আছে এজন হৈছে ৱেষ্ট বেংগলৰ ল'ৰা তেওঁ আমাৰ বাটতে লগ পালে লগ পাই পেলাই ফটো চটো উঠিলে দুখনমান তাৰপিছত আমাৰ চেনেলটো চালে তাৰপিছত আৰু ফেচবুকত ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠালে একচেপ্ট কৰিলোঁ আৰু এতিয়া তেওঁ আমাক বাট দেখা দেখা লৈ গৈছে দীঘালৈ তেওঁ দীঘালৈ যাব আৰু আমিও দীঘালৈকে যাম সেই গতিকে তেওঁ বাট দেখাই লৈ গৈছে পাৰ উৎপাত দেখিছে ভাল লাগে এনেকুৱা মানে কি মানুহ যদি লগ পোৱা যায় আঁতৰত আহি পেলাই কিবা এটা ভাল লাগে কিন্তু সকলোবোৰ তেনেকুৱা নহয় দেই ঝাৰখণ্ডত যিটো আমাৰ লগত ঘটনা হৈ গ'ল ইতিমধ্যে গম পাইছে কৈছোৱে তেনেকুৱা সেইবিলাক মানুহক কিন্তু বিশ্বাস কৰিবই নোৱাৰি কিন্তু ইয়াত মানুহখিনি কিন্তু ভাল পাইছোঁ বহুত ভাল দীঘা 49 অনলি এক ঘণ্টাত পাই যামগৈ দীঘা 49 আছে ৱাও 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 ইটছ ৱাও ৱেলকাম টু দীঘা আৰু আমি এতিয়া ফটো উঠি লওঁ বৰ ধুনীয়া ব্ৰিজ বনাইছে এইখন চাকৰে দুকুৰিমান ফটো উঠিলোঁ তাৰপিছত আকৌ আমি গৈ থাকোঁ দীঘা গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে সকলো স্কিপ নকৰিব ভাল লাগিলে লাইক কৰিব আৰু কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব গতিকে বলক বাকীখিনি আগুৱাই লৈ গৈ থাকোঁ তো গাইজ এয়া আমি সাগৰ পাই গ'লোহি এয়া সাগৰৰ বৰ সুন্দৰ দীঘাৰ সাগৰ এই সুন্দৰ যি মানে সুন্দৰ এটা পৰিৱেশটো আপোনালোকক সৰুকৈ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া হৈছে সাগৰ দীঘাৰ ইয়াত ছিষ্টেমেটিক কৰি থৈছে খুব সুন্দৰকৈ ইয়াত বেছি বালি নাই খোজকাঢ়িবলৈ টান নালাগে আৰু মই আমাৰ লগৰ এজনৰ মানে অলৰেডি মোবাইল এটা পানীত সোমাই বেয়া হৈছে তো চাই থাকক ভিডিঅ'টো সৰু সুৰা এটা চিনেমেটিক এটা দিবলৈ চেষ্টা কৰিম এতিয়ালৈকে চিনেমেটিকটো লোৱা নাই যদি লওঁ তেনে এই ভিডিঅ'টো পিছত চিনেমেটিক এটা দিম আৰু আমি ইয়াত আহি পাই গ'লোহি বাইক লৈ হোটেল ৰুমত ৰখিলোঁ সমাপ্ত কৰিছোঁ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ট্ৰেভেল ইন ফুড টিভি ইণ্ডিয়া আৰু আপোনালোকে চাই আছে আৰু নেক্সট ব্লগ ছিজন 4 কাইলৈ পৰা আৰম্ভ কৰিম তো ছিজন 4 কাৰণে আপোনালোকে ৱেইট কৰিব লাগিব অলপ সময় আৰু পুৰা ঢৌ আহি আছে আৰু ঢৌৰ লগত আপোনালোকক চিনেমেটিক কথা এটা দি আজি